চৌৰাশী বছৰীয়া হল জীৱন্ত কিম্বদন্তী অৰ্জুন ভোগেশ্বৰ বৰুৱা। অৰ্জুন ভোগেশ্বৰ বৰুৱাৰ উপজা দিনত ৰাজ্যবাসীয়ে পালন কৰি আহিছে অভিৰুচি ক্ৰীড়া দিৱস। কিন্তু এইবাৰ অভিৰুচি ক্ৰীড়া দিৱসত বাধা আনিলে মহামাৰী কৰোণাই। নেহৰু ষ্টেডিয়ামত অনুষ্ঠিতীয়াকৈ অনুষ্ঠিত হল 37 সংখ্যক অভিৰুচি ক্ৰীড়া দিৱসৰ কেন্দ্ৰীয় কাৰ্যসূচী। এই প্ৰতিবেদন আগবঢ়াই এতিয়া বাতৰিৰ পৰা বিদায় লৈছো। নমস্কাৰ। তিনি ছেপ্টেম্বৰ অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ গৌৰৱ, বহু নতুন ক্ৰীড়া প্ৰতিভাৰ গডফাদাৰ স্বৰূপ অৰ্জুন ভোগেশ্বৰ বৰুৱাৰ উপজা দিন। 1937 চনৰ এই দিনটোতেই জন্মগ্ৰহণ কৰা ভোগেশ্বৰ বৰুৱাই 1966 আৰু 1970 চনত বেংকক এছিয়ান গেমছত ক্ৰমে স্বৰ্ণ আৰু ৰূপৰ পদক অৰ্জন কৰি দেশবাসীক গৌৰৱান্বিত কৰিছিল। ভোগেশ্বৰ বৰুৱাৰ জন্মদিনটো 1983 চনৰ পৰা সমগ্ৰ ৰাজ্যতে অভিৰুচি ক্ৰীড়া দিৱস হিচাপে পালন কৰি অহা হৈছে। জীৱন্ত কিংবদন্তীজনৰ নামত উদযাপিত এই দিৱসে আজি 37 বছৰ পূৰ্ণ কৰিলে। কিন্তু কোভিড আতংকৰ বাবে এইবাৰ স্থগিত হ'ল অভিৰুচি ক্ৰীড়া দিৱস, যাৰ বাবে প্ৰতি বছৰে আজিৰ এই বিশেষ দিনটোত গুৱাহাটীত ব্যস্ত থকা অৰ্জুন ভোগেশ্বৰ বৰুৱাই উপজা গৃহতে গুণমুগ্ধৰ শুভেচ্ছা গ্ৰহণ কৰিলে। কোভিডৰ সংক্ৰমণৰ বাবে মহানগৰী নেহৰু ষ্টেডিয়ামত অনুষ্ঠিতীয়াকৈ অভিৰুচি ক্ৰীড়া দিৱসৰ কেন্দ্ৰীয় অনুষ্ঠানৰ আয়োজন কৰা হয়। 1967 চনত ভাৰত চৰকাৰে ভোগেশ্বৰ বৰুৱাক অৰ্জুন বঁটাৰে সন্মানিত কৰে। একেৰাহে দুখনকৈ এছিয়ান গেমছত সোণ আৰু ৰূপৰ পদক আঁজুৰি অনা প্ৰথমগৰাকী অসমীয়া ভোগেশ্বৰ বৰুৱা 1962 চন পৰ্যন্ত আছিল এগৰাকী দুৰ্দান্ত ফুটবল খেলুৱৈ। দুৰাণ কাপৰ ফাইনেলিষ্ট ছাৰ্ভিচেছ দলৰ নিৰ্ভৰযোগ্য ফুটবলাৰ আছিল ভোগেশ্বৰ বৰুৱা। পিছত দৌৰবিদ হিচাপে পৰিচিত হয় ভোগেশ্বৰ বৰুৱা। শিৱসাগৰৰ ঐতিহাসিক জয়সাগৰৰ স্থায়ী বাসিন্দা তথা প্ৰয়াত ভদ্ৰেশ্বৰ বৰুৱা আৰু আইকন বৰুৱাৰ সুযোগ্য সন্তান অৰ্জুন ভোগেশ্বৰ বৰুৱালৈ নিউজ 18 অসম নৰ্থ ইষ্টৰ তৰফৰ পৰাও উপজা দিনৰ অলেখ শুভকামনা। মোৰ জন্মদিনটো ক্ৰীড়া দিৱস হিচাপে অসমীয়া মনাইছে, অসমীয়া ৰাইজে ৰাইজৰ এটা বিৰাট সন্মান দি আছে প্ৰত্যেক বছৰে অসমবাসী ৰাইজক, সঁচাকৈ প্ৰণাম।